নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ এম পি আছাম চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম। যিসকলে মোৰ ভিডিঅ'টো চাই আছে, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। মোৰ চেনেলটোত মই হিন্দী আৰু অসমীয়া দুটা ভাষাত ভিডিঅ' দিওঁ। ইণ্ডিয়ান আৰ্মি SSC কেণ্ডিডেটসকলৰ কাৰণে হিন্দী ভিডিঅ' দিওঁ। আজি আমি আৰম্ভ কৰিম ইণ্ডিয়ান হিষ্ট্ৰী, ABUB, ফৰেষ্ট গাৰ্ড, DHS সকলো ধৰণৰ অসমৰ এক্সামৰ কাৰণে গুৰুত্বপূৰ্ণ প্ৰশ্ন। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ, দিলৱাৰা জৈন মন্দিৰ আৰু পুলিচ স্কুলৰ বাবে বিখ্যাত ৰাজস্থানৰ একমাত্ৰ পাৰ্বত্য ঠাইডোখৰৰ নাম কি? দিলৱাৰা জৈন মন্দিৰ আৰু পুলিচ স্কুলৰ বাবে বিখ্যাত ৰাজস্থানৰ একমাত্ৰ পাৰ্বত্য ঠাইডোখৰৰ নাম মাউণ্ট আবু। 2 নম্বৰ, যমুনা নদীৰ সোঁপাৰত অৱস্থিত এনে এখন চহৰৰ নাম উল্লেখ কৰা যিখন ঠাই তাজমহলৰ বাবেও বিখ্যাত। ইয়াৰ উত্তৰটো হ'ল আগ্ৰা। 3 নম্বৰ, ছালাৰজং মিউজিয়াম চাব বিচাৰিলে ভাৰতৰ কোনখন চহৰলৈ যাব লাগিব? উত্তৰ, হায়দৰাবাদ। 4 নম্বৰ, খাওজা মাইনুদ্দিন চিষ্টিৰ কবৰ ক'ত অৱস্থিত? উত্তৰ, আজমীৰ। 5 নম্বৰ, কুতুব মিনাৰ কোন ঠাইত অৱস্থিত? কুতুব মিনাৰ কোন ঠাইত অৱস্থিত? উত্তৰ, দিল্লী। ফ্ৰেণ্ডছসকল, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। 6 নম্বৰ, ইলোৰা আৰু অজন্তা গুহাসমূহ কোন ঠাইখনৰ নাম কি? ঔৰংগাবাদ। ইলোৰা আৰু অজন্তা গুহাসমূহ থকা ঠাইখনৰ নাম ঔৰংগাবাদ। নেক্সট, চাহৰ বাবে বিশ্ববিখ্যাত পশ্চিমবংগস্থিত ঠাইখনৰ নাম কি? উত্তৰ, দাৰ্জিলিং। চাহৰ বাবে বিশ্ববিখ্যাত পশ্চিমবংগস্থিত ঠাইখনৰ নাম দাৰ্জিলিং। ভাৰতৰ কোনখন ঠাইত পোনপ্ৰথমে তেল উদঘাটন কৰা হৈছিল? উত্তৰ, ডিগবৈ। ইয়াৰ পিছৰ প্ৰশ্ন, বন্ধৰ দিনত নাকি হ্ৰদ অথবা ছানছেট পইণ্ট চাবৰ ইচ্ছা থাকিলে কোনখন ঠাইলৈ যাব লাগিব? উত্তৰ, মাউণ্ট আবু। নেক্সট, বাণিজ্যিক আৰু ঔদ্যোগিক ক্ষেত্ৰত যথেষ্ট আগবঢ়া ভাৰতৰ সৰ্বপ্ৰথম মেট্ৰ' চহৰখনৰ নাম কি? উত্তৰ, মুম্বাই। 16 নম্বৰ, মহাৰাষ্ট্ৰৰ কোনখন ঠাই হোমথিৰাৰ বাবে বিখ্যাত? উত্তৰ, নাগপুৰ। মহাৰাষ্ট্ৰৰ কোনখন ঠাই হোমথিৰাৰ বাবে বিখ্যাত? উত্তৰ, নাগপুৰ। 17 নম্বৰ, হুণ্ড্ৰু জলপ্ৰপাত ভাৰতৰ কোনখন চহৰৰ ওপৰত আছে? উত্তৰ, ৰাঁচী। নেক্সট, চাৰমিনাৰ ক'ত অৱস্থিত? চাৰমিনাৰ অৱস্থিত হায়দৰাবাদত। চাৰমিনাৰ ক'ত অৱস্থিত? হায়দৰাবাদ। ইয়াৰ পিছৰ প্ৰশ্ন, ইন্দিৰা গান্ধী সমাধি ক'ত অৱস্থিত? উত্তৰ, শক্তিস্থল দিল্লী। ইন্দিৰা গান্ধীৰ সমাধি ক'ত অৱস্থিত? শক্তিস্থল দিল্লীত। 20 নম্বৰ, ভাৰতবৰ্ষ কোনখন চহৰ হ্ৰদৰ চহৰ নামে জনাজাত? উত্তৰ, উদয়পুৰ। ভাৰতবৰ্ষ কোনখন চহৰ হ্ৰদৰ চহৰ? উদয়পুৰ। কোনখন চহৰক ভাৰতৰ বিত্তীয় ৰাজধানী বুলি কোৱা হয়? উত্তৰ, মুম্বাই। কোনখন ঠাইক ভাৰতৰ বিত্তীয় ৰাজধানী বুলি কোৱা হয়? মুম্বাই। নেক্সট, যদি ৰোম সপ্ত পাহাৰৰ চহৰ হয় তেন্তে ভাৰতৰ সপ্ত দ্বীপৰ চহৰ কোনখন? উত্তৰ, মুম্বাই। ৰেল পৰীক্ষা আৰু গৱেষণা কেন্দ্ৰ ক'ত অৱস্থিত? ৰেল পৰীক্ষা আৰু গৱেষণা কেন্দ্ৰ অৱস্থিত লক্ষ্ণৌ। নেক্সট প্ৰশ্ন, মধ্যপ্ৰদেশৰ কোনখন চহৰ কুম্ভ মেলাৰ এখন অন্যতম স্থলী? উত্তৰ, উজ্জয়ন। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰত
ভাৰতীয় পেট্ৰলিয়াম প্ৰতিষ্ঠান ক'ত অৱস্থিত? উত্তৰ ডেৰাডুন। ভাৰতীয় পেট্ৰলিয়াম প্ৰতিষ্ঠান ক'ত অৱস্থিত? উত্তৰ ডেৰাডুন। প্ৰথমটো সোঁৱৰণিমূলক ডাক টিকটত কোনখন ভাৰতীয় চহৰ উদ্বোধনৰ তথ্য সন্নিৱিষ্ট আছে? উত্তৰ নতুন দিল্লী। ভাৰতৰ কোনখন চহৰত বিখ্যাত হাৱা মহল অৱস্থিত? উত্তৰ জয়পুৰ। ভাৰতৰ কোনখন চহৰত বিখ্যাত হাৱা মহল অৱস্থিত? উত্তৰ জয়পুৰ। ফ্ৰেণ্ডসকল, ভিডিঅ'টো চাই যদি ভাল লাগিল লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি জনাব। মোৰ ইণ্ডিয়ান হিষ্ট্ৰী আছাম হিষ্ট্ৰী সকলো ভিডিঅ' লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ ভিডিঅ'সমূহ চাব পাৰে।